নমস্কাৰ মই আপিল ৰহমান আৰু স্বাগতম জনাইছো ইউটিউব চেনেললৈ আজি পঢ়িম তোমালোকৰ ক্লাছ 6 ৰ ইংৰাজীৰ যিখন কিতাপ আছে ৰেইনবো তাৰে আজি আমি লেসন 2 কৰিম দা গোল্ডেন টাচ খুব এটা ইম্পৰ্টেন্ট পাৰ্ট ইয়াৰ পৰা তোমালোকৰ প্ৰশ্ন আহিব যেনেকৈ ইয়াত শক্তিমানৰ বিষয় দিছে হেৰি পটাৰৰ বিষয় দিছে ওয়ান্ডাৰ ওমেন দিছে সো কোনে কোনটো হয় হি ইজ এ ব্ৰেভ লয়াল এণ্ড কিং ইয়ং উইজাৰ্ড গতিকে এইটো হ'ব হেৰি পটাৰ চিহ্ন হৈছে এইটো চিত্ৰ ঠিক আছে তাৰপিছত দিছে সি ইজ এ কৰেজিয়াছ এণ্ড কম্পেশনেট সুপাৰ হিৰোইন গতিকে এইটো হ'ব ইয়াৰ লগত এইটো হ'ব ওয়ান্ডাৰ ওমেন আৰু শক্তিমান হৈছে ই গতিকে এইটো হ'ব যে হি ইজ এ সুপাৰ হিৰো হু ফাইট এগেইনষ্ট ইভিল ফৰ্চেছ টু প্ৰটেক্ট হিউমেনিটি গতিকে এইটো হ'ব শক্তিমানৰ লগত সো ইয়াত তেনেকৈ একো বস্তু নাই ঠিক আছে সো এইটো যে ইয়াক কয় এই মেজিকেল ওয়ান বুলি কয় এইটো মেজিক ওয়ান বুলি কয় ঠিক আছে এইটো হৈছে এইটো এটা মেজিক ওয়ান মানে এইটোৰ সহায়ত মেজিক কৰোৱা হয় যাদুঘৰে মেজিক কৰায় সো গতিকে ইয়াত দিছে এটা ৰজাৰ বিষয় দিছে ৰজাটোক অকল সোণ লাগে ঠিক আছে গতিকে সোণ থকাৰ কাৰণে সোণ বিচাৰি বিচাৰি হাবাথুৰি খাইছিলে কিন্তু পিছত কি হৈছিলে হেতুলৈ বহুত আনহেপি আছিল ঠিক আছে যে এইটো আছিল যে কিংটোৰ নাম কি আছিল কেতিয়াবা খুদিব পাৰে গতিকে কিংৰ নাম আছিল মিদাস ঠিক আছে সো তোমালোকে চাব পাৰিবা ইফালে আমি এক্টিভিটিছত যিবিলাক প্ৰশ্ন দি আছে এইবিলাক পৰীক্ষাৰ কাৰণে ইম্পৰ্টেন্ট আমি এক্টিভিটিছৰ সকলো প্ৰশ্নৰ উত্তৰ কৰিম তোমালোকে ভিডিওটো লাইক কৰি দিবা আৰু চেনেলটো সাবস্ক্ৰাইব কৰি দিবা এক্টিভিটিছত আমাক দিছে যে লেটস সি হাউ মাচ উই হ্যাভ আন্ডাৰস্টুড আমি কিমান বুজি পাইছো পাৰ্টটো হেতু কৈছে এক নম্বৰ কৈছে যে এনসাৰ দা ফলোইং কোশ্চেনস এইবিলাক কোশ্চেনৰ এনসাৰ কৰিব দিছে এনেকুৱা একৰ এই নম্বৰ দিছে যে হোৱাট ডিড দা কিং উইশ ফৰ যে ৰজাই কি বিচাৰিছিলে কি আশা কৰিছিলে এনসাৰ কৰিম দা কিং উইশড দ্যাট এভৰিথিং হি টাচড উড টাৰ্ন ইনটু গোল্ড যে ৰজাই আশা কৰিছিল বা বিচাৰিছিল যে মই যেটো বস্তু সোম বা সুই দিম হেতু বস্তু যাতে কি হয় সোণলৈ ৰূপান্তৰিত হয় তাৰপিছত বি নম্বৰ প্ৰশ্ন যে হাউ ডিড দা কিং টেষ্ট হিজ পাৱাৰ যে তেওঁৰ যেটো পাৱাৰ গ্ৰহ পাইছিলে সেই পাৱাৰটো কেনেকৈ তেওঁ টেষ্ট কৰিছিলে সো আমি এনসাৰ কৰিম দা কিং টেষ্টেড হিজ পাৱাৰ বাই টাচিং এ ষ্টন এণ্ড এ ফ্লাৱাৰ এণ্ড বোথ টাৰ্ন ইনটু গোল্ড সো কিঙে যেতিয়া পাৱাৰটো পাইছিলে তেতিয়া টেষ্ট কৰিব বিচাৰিছিলে তেতিয়া পাৱাৰটো যে মই যে মোক যে পাৱাৰটো দিছে মই টেষ্ট কৰি চাওঁ যে মোৰ গোল্ডলৈ কনভাৰ্ট হয় নে নহয় ঠিক আছে সো গতিকে যেতিয়া এটা ফুল আৰু এটা পাথৰক বা শিলক ছুইছে তেতিয়া পাথৰ আৰু শিলটো আৰু ফুলটো সোণলৈ ৰূপান্তৰিত হৈছে এটা সি নম্বৰ প্ৰশ্ন দিছে যে হোৱাট হ্যাপেন্ড টু দা প্ৰিন্সেছ হোৱেন দা কিং হাগড হার গতিকে যেতিয়া কিং মিদাসে তেওঁৰ প্ৰিন্সেছ তেওঁৰ ডটাৰক যেতিয়া সাৱটি ধৰিছিলে হাগ কৰিছিলে তেতিয়া কি হৈছিলে সো তেতিয়া তেওঁ মূৰ্তিলৈ ৰূপান্তৰিত হৈছিলে সোণৰ মূৰ্তিলৈ সো আমি এনসাৰ কৰিম যে এনএস অৰ্থাৎ এনসাৰ যে হোৱেন দা কিং হাগ দা প্ৰিন্সেছ হি টাৰ্নড ইনটু এ গোল্ডেন ষ্টেচু মানে মূৰ্তিলৈ গৈছিলে গোল্ডেন মানে সোণৰ মূৰ্তি ডি নম্বৰ প্ৰশ্ন যে হাউ ডিড দা কিং গেট ৰিড অফ হিজ গোল্ডেন টাচ যে কেনেকৈ তেওঁ যিবিলাক গোল্ডেন টাচ যেটো চুয়ে হেতুৱে মানে সোণলৈ পৰিৱৰ্তিত হয় কেনেকৈ ৰিড অফ কৰিছিলে গতিকে হেতুৰ পৰা কেনেকৈ ছুটকাৰা পাইছিলে বা কেনেকৈ ভাল হৈছিলে আমাক হেতু সুধিছে সো আমি এনসাৰ কৰিম দা ডিভাইন স্পিৰিট গতিকে ডিভাইন স্পিৰিটে তেওঁক এইটো পাৱাৰ দিছিলে যে যেটো বস্তুকে তেওঁ চুব হেতু বস্তু কি হ'ব সোণলৈ ৰূপান্তৰিত হ'ব গতিকে এনসাৰ কৰিম দা ডিভাইন স্পিৰিট told the king to go and wash himself in the river Pectolas to get rid of the golden touch যেতিয়া তেওঁৰ ডটাৰ তেওঁৰ ছোৱালী সোণৰ মূৰ্তিলৈ পৰিৱৰ্তিত হৈছিল তেতিয়া এই ডিভাইন স্পিৰিটক গৈ সুধিছিল যে এইটো কেনেকৈ আমি ভাল কৰিব পাৰিম সো কৈছিলে যে যি ৰিভাৰ পেক্টোলাছ আছে তাতে গৈ তুমি হাত ধুই আহা তোমাৰ তেতিয়া ভাল হৈ যাব তুমি আৰু যেটো বস্তু চুবা হেতু আৰু সোণলৈ পৰিৱৰ্তিত নহব নহলে এই পানী খালে ভাত খালে বা যি কোনো বস্তু খালেও হেতু সোণলৈ পৰিৱৰ্তিত হয় খাব নোৱাৰে ঠিক আছে এটা ই নম্বৰ প্ৰশ্ন দিছে যে হোৱাট লেসন ডিড কিং মিডাস লাৰ্ন এট দা এণ্ড গতিকে কি লেসন শিকিছে বা কি শিক্ষা পাইছে সো আমি আনসাৰ কৰিম কিং মিডাস লাৰ্ন দ্যাট গোল্ড ইজ নট মোৰ প্ৰিচিয়াছ দেন লাভ ৰিলেশ্যনশ্বিপ এণ্ড হেপিনেছ যে তেওঁ শিক্ষা পাইছে যে সোণ অৰ্থাৎ গোল্ড সোণটো ইমানো মূল্যৱান নহয় যে তেওঁৰ লাভ মানে মৰম যি তেওঁৰ ছোৱালীটো সোণলৈ পৰিৱৰ্তিত হৈছিলে গতিকে ছোৱালীৰ মৰম এৰুৱাব লাগিব ৰিলেশ্যনশ্বিপ তাৰপিছত হেপিনেছ যি সুখী থাকে সুখীটো অকল সোণেই দিব নোৱাৰে বহুত বস্তু আছে যিবিলাক
সোণতকৈ বেছি মূল্যৱান ঠিক আছে যিবিলাক সোণ দিব নোৱাৰে এতিয়া 2 নম্বৰৰ প্ৰশ্নবিলাক দিছে তোমালোকে কিতাপত চাবা যে ৰিড দ্য ফলোইং ষ্টেটমেন্টস পুট এ টিক ৰাইট অৰ ক্ৰছ গতিকে শুদ্ধ হলে ৰাইট চিন দিম আমি আৰু অশুদ্ধ হলে ক্ৰছ চিন দিম সাইডত বক্স দিয়া আছে এই নম্বৰ দিছে যে মিডাস ওয়াজ ভেৰি হ্যাপি উইথ হিজ ওয়েলথ গতিকে এটো শুদ্ধ হ'ব তেওঁ বহুত হ্যাপি আছিল সো গতিকে মিডাস ওয়াজ ভেৰি হ্যাপি উইথ হিজ ওয়েলথ গতিকে এটো হ্যাপি নাছিল তেওঁ আনহ্যাপি আছিল ঠিক আছে তোমালোকক মই কিতাপত দেখাই দিও সো ইয়াত চাবা তোমালোকে দিয়া আছে যে once upon a time there was a king named Midas in ancient Greece he was very rich but unhappy তেওঁ আনহ্যাপি আছিল ঠিক আছে গতিকে এটো উত্তৰ আমি ক্রস মারি দিলে ভাল হ'ব সো যদি আমি ইনকারেক্ট বুলি লিখি দিও ক্রস কৰি দিও আমাৰ ভাল হৈ যাব ঠিক আছে গতিকে ক্রস কৰি দিবা ভাল হৈ যাব কিন্তু পিছলৈ যেতিয়া তেওঁ সোণলৈ ৰূপান্তৰিত হৈছে যেটো বস্তুতে সুয়ে হেতুৱে সোণলৈ ৰূপান্তৰিত হয় কিন্তু পিছত যেতিয়া ডিভাইন স্পিৰিটৰ পৰা হেতু ঘূৰাই লৈছিল তেতিয়া কি তেওঁ যিখিনি আছিল সেইখিনিলে সন্তুষ্ট আছিল ঠিক আছে তাৰ পিছত কি কৈছিলে লাভ এণ্ড হ্যাপিনেস আৰ দা ট্ৰু ওয়েলথ দে আৰ ওয়ার্থ মোর দ্যান গোল্ড গতি তাৰ পিছত তেওঁ চেঞ্জ হৈছিল তাৰ পিছত দিছে যে King Midas learned to be happy with what he had. He lived happily up thereafter. গতি thereafter পিছলৈ হে তেওঁ শিকিছিল যে হ্যাপি কেনেকৈ থাকিব পাৰি যিমানখিনি বস্তু আছে গতি আগত কি আছিল আনহ্যাপি আছিল পিছলৈ হ্যাপি হৈছে ঠিক কিন্তু আগত আনহ্যাপি আছিল গতিকে সেই কাৰণে আগৰটো প্ৰশ্নটো খুদিছে গতিকে এইটো পূৰণ হৈ যাব ঠিক আছে এইটো ক্ৰস হৈ যাব গতিকে এইটো ৰাইট চিন নিদিবা এইটো পূৰণ চিন দিবা অৰ্থাৎ এইটো ইনকারেক্ট ঠিক আছে গতিকে এইটো মই নিজা ইচ্ছাকে মই ৰাইট চিন দিছো কিয়নো বহুতে কয় এইটো ৰাইট কিন্তু ৰাইট নহয় এইটো হৈছে কটা এইটো পূৰণ হ'ব কিতাপতে দিয়া আছে এইটো তো আনহ্যাপি আছিল ঠিক আছে গতিকে এইটো শুদ্ধ নহব ইনকারেক্ট হ'ব এই নম্বৰটো ঠিক আছে এটা বি নম্বৰ যে দা কিং টেস্টেড হিজ নিউ পাৱাৰ বাই টাচিং এ ষ্টন গতিকে তেওঁ নতুন পাৱাৰ কি চেক কৰিছিল যে তাত এটা ষ্টন আৰু ফুলক চেক কৰি পাৱাৰটো চেক কৰিছিল গতিকে এইটো শুদ্ধ হ'ব তাৰ পিছত সি নম্বৰ The divine spirit did not warn Midas যেটা মিডাসক ওয়ার্ন কৰা নাছিল গতিকে এটো কি এটো অসত্য হ'ব কিয়নো যি ডিভাইন স্পিৰিট কৈছিল তেওঁ ওয়ার্ন কৰিছিল যে এটো যতে ততে ইউজ নকৰিবা ঠিক আছে বা ওয়ার্ন কৰিছিল ঠিক আছে যে এটো ললে বহুত অসুবিধা হ'ব পাৰে ডি নম্বৰ যে when Midas touched a stone it turned into gold গতিকে এটো শুদ্ধ হ'ব কারেক্ট হ'ব ই নম্বৰ The divine spirit did not solve Midas problem গতিকে এটো পূৰণ হ'ব কিয়নো ক্রস কি হ'ব কাৰণ ইনকারেক্ট হ'ব কারেক্ট নহব কিয় কাৰণ ডিভাইন স্পিৰিটে পিছলৈ কৈছিল যে তুমি পানীত হাত ধুই লোৱা তোমাৰ এটো ভাল হৈ যাব ঠিক আছে গতিকে এটো did not solve কৈছিল গতিকে সলভ কৰিছিল একচুয়ালি গতিকে এই কাৰণে এটো অশুদ্ধ হৈ যাব 3 নম্বৰ প্ৰশ্ন দিছে যে ৰিপ্লেস দা আন্ডারলাইন পার্ট উইথ এ ওয়ার্ড ফ্রম দা বক্স যেনেকৈ শকড এক্সাইটেড গ্ৰান্টেড ইনসিস্টেড সো কোনটো কত বহিব যেনেকৈ এক নম্বৰটো দিছে যে মিডাস ওয়াজ সারপ্রাইজ গতিকে সারপ্রাইজ অর্থাৎ আমি आंसर কৰিম যে মিডাস ওয়াজ শকড আমি দিব পাৰো তাৰ পিছত 2 নম্বৰ দা ডিভাইন স্পিৰিট এগ্ৰিড টু ফুলফিল হিজ উইশ গতিকে এগ্ৰিড টু ফুলফিল অর্থাৎ আমি কি লিখিব পাৰো গ্ৰান্টেড হিজ উইশ গতিকে গ্ৰান্টেড লিখিব পাৰো তাৰ পিছত 3 নম্বৰ যেটো দিছে যে মিডাস ডিমান্ডেড ফোর্সফুলি দ্যাট হিজ উইশ বি ফুলফিল গতিকে ইমানখিনিৰ আমি শর্ট ফর্মত লিখিব পাৰো যে মিডাস ইনসিস্টেড দ্যাট হিজ উইশ বি ফুলফিলড এটা 4 নম্বৰ যে মিডাস ওয়াজ হ্যাপি এন্ড enthusiastic when his wish was fulfilled গতিকে হ্যাপি এন্ড enthusiastic অৰ ঠাইত আমি লিখিব পাৰো এক্সাইটেড ঠিক আছে এক্সাইটেড লিখিলে হৈ যাব বুজি পাইছা এটা 4 নম্বৰ প্ৰশ্ন লাগিছে যে choose the correct alternative from the option to complete each sentence যেনেকৈ এইবিলাক এমসিকিউ টাইপৰ প্ৰশ্ন এইবিলাক পৰীক্ষাত আহিব এই নম্বৰ দিছে যে কিং মিডাস গ্ৰেটেষ্ট ডিজায়াৰ was to কি আছিল hug his daughter 2 নম্বৰ দিছে have more gold 3 নম্বৰ দিছে wash his hands আৰু 4 নম্বৰ দিছে work in the garden সো তেওঁৰ কি উইশ আছিল বা কি ডিজায়াৰ আছিল বহুত আশা আছিল গতিকে এটো হ'ব অপচন 2 নম্বৰটো শুদ্ধ হ'ব have more gold যে যদি অধিক সোণ থাকিলে হয় এটো আশা আছিল তেওঁৰ ঠিক আছে তাৰ পিছত বি নম্বৰ যে ড্যাশ গ্ৰান্টেড দা উইশ অফ কিং মিডাস গতিকে কোনে গ্ৰান্টেড কৰিছিল কোনে তেওঁক পাৱাৰটো দিছিল যে যেটো বস্তু সুব হেতুৱে সোণলৈ পৰিৱৰ্তিত হ'ব গতিকে আনসাৰটো হৈ যাব 2 নম্বৰটো দা ডিভাইন স্পিৰিট ঠিক আছে আনসাৰ হ'ব 2 নম্বৰ সি নম্বৰ প্ৰশ্ন
কিং মিডাছ গট ৰিড অফ হিজ গোল্ডেন টাচ বাই ডেছ দি আছে গতিকে ৰিড মানে কেনেকৈ শ্বুট কৰা পাইছিলে গতিকে তেওঁৰ হাত ধুই গতিকে ক'ত আছে যে ৱাশ্বিং হিজ হেণ্ড ইন দ্য ৰিভাৰ গতিকে 2 নম্বৰ নদীত হাত ধুই 2 নম্বৰটো হৈ যাব শুদ্ধ উত্তৰ এতিয়া ডি নম্বৰ যে দ্য লেছন ডেট কিং মিডাছ লাৰ্ণ ফ্ৰম হিজ এক্সপিৰিয়েঞ্চ ইজ ডেট ডেছ গতিকে কি হ'ব 1 নম্বৰ দিছে গোল্ড ইজ দ্য কে টু হেপিনেছ 2 নম্বৰ দিছে পাৱাৰ ইজ মোৰ ইম্পৰ্টেণ্ট দেন লাভ 3 নম্বৰ লাভ এণ্ড হেপিনেছ আৰ ৱৰ্থ মোৰ দেন গোল্ড তাৰপিছত 4 নম্বৰ যে গ্ৰীড ইজ এভৰিথিং ইন লাইফ চ' গতিকে এনচাৰটো হ'ব 3 নম্বৰটো যে লাভ এণ্ড হেপিনেছ আৰ ৱৰ্থ মোৰ দেন গোল্ড গতিকে সোণতকৈ লাভ আৰু হেপিনেছ অৰ্থাৎ সুখী যি থকা সেইটোৱে ভাল সোণতকৈ 3 নম্বৰটো হ'ব উত্তৰটো ডি নম্বৰৰ কাৰণে ঠিক আছে এতিয়া ই নম্বৰ প্ৰশ্ন দিছে যে আফটাৰ লুজিং দ্য গোল্ড টাচ কিং মিডাছ গতিকে যিটো আফটাৰ লুজিং দ্য গোল্ড টাচ গতিকে যিটো চুৱে সেইটোৱে সোণৰ বস্তুটোলৈ ৰূপান্তৰিত হয় বা সোণলৈ ৰূপান্তৰিত হয় এইটো লুজ কৰাৰ পিছত এইটো এতিয়া কি হৈ গৈছে মানে হেৰুৱাইছে তেওঁক দ্য ডিভাইন স্পিৰিটক কৈছে যে এইটো নালাগে কিয়নো মোৰ ডটাৰক মই চুব নোৱাৰোঁ হাত কৰিব নোৱাৰোঁ সোণলৈ ৰূপান্তৰিত হৈ যে মূৰ্তি বনাই গৈছে গতিকে সেইটো ৰিড কৰাৰ কাৰণে কি কৰিছিলে নদীত হাত ধুইছিলে গতিকে তাৰপিছত তেওঁ কি কৰিছিলে গতিকে এইটো হ'ব বিকাম ৱাইচাৰ মানে তেওঁ ভালভাৱে বস্তুখিনি ইউজ কৰিছে যে মোৰ যিখিনি আছে সেইখিনিয়ে ভাল মোক আৰু সম্পত্তি নালাগে বা মোক গোল্ড আৰু নালাগে এফ নম্বৰ দ্য মেছেজ ডেট দ্য ষ্টৰি কনভেজ ইজ ডেট গতিকে মেছেজটো কি দিছে এইটো ষ্টৰি পঢ়ি চ' গতিকে আনচাৰটো হ'ব 2 নম্বৰটো শুদ্ধ হ'ব যে গ্ৰীড মেক্স এ মেন ব্লাইণ্ড এণ্ড ফুলিছ যে গ্ৰীড মানে লোভী যদি থাকা তোমাৰ লোভী থাকিলে এটা মানুহক কি কৰে ব্লাইণ্ড অন্ধ বনাই দিয়ে আৰু ফুলিছ মানে মূৰ্খ বনাই দিব পাৰে ঠিক আছে 2 নম্বৰ হ'ব উত্তৰটো এতিয়া 5 নম্বৰ প্ৰশ্ন দিছে যে এৰেঞ্জ দ্য জাম্বলড সেন্টেন্সেছ ইন দ্য প্ৰপাৰ অৰ্ডাৰ টু গেট দ্য সামাৰি অফ দ্য ষ্টৰি গতিকে যদি পৰীক্ষাত প্ৰশ্ন আহে যে সামাৰি লিখা যি গোল্ডেন টাচ তোমালোকৰ পাৰ্টটো আছে এই পাৰ্টটোৰ সামাৰি যদি লিখিব আহে এইটো লিখিবা দ্য গোল্ডেন টাচৰ সামাৰি চ' এইটো প্ৰপাৰ অৰ্ডাৰত লিখিব লাগে চ' আমি এনচাৰটো কৰিম আমাক এনেকৈ দিছে 1 নম্বৰ 2 নম্বৰ তাৰপিছত চাইডত আমাক বক্স বনাই দিছে চ' এইটো কাৰণে এনচাৰটো কৰিব প্ৰথমত যেটা আছে প্ৰথমত 4 নম্বৰটো আহিব যে মিডাছ অলৱেজ ৱান্টেড মোৰ গোল্ড তাৰপিছত 6 নম্বৰটো আহিব এ ডিভাইন স্পিৰিট মেড কিং মিডাছ ওৱান ডে তাৰপিছত 9 নম্বৰ আহিব দ্য ডিভাইন স্পিৰিট ছেড আই উইল গ্ৰাণ্ট ইউ ওৱান উইচ তাৰপিছত 11 নম্বৰটো আহিব মিডাছ ছেড আই উইচ হোৱাট এভাৰ আই টাচ টাৰ্নছ ইনটু গোল্ড তাৰপিছত 10 নম্বৰ এক্সাইটেড হি ৰান টু টেল হিজ ডটাৰ দ্য নিউজ আৰু 7 নম্বৰ আহিব তাৰপিছত যে হোৱেন হি হাগড হিম শ্বি ইনষ্টেণ্টলি টাৰ্নড ইনটু এ ষ্টেচু অফ গোল্ড তাৰপিছত 8 নম্বৰ তাৰপিছত 8 নম্বৰটো আহিব যে মিডাছ বিকাম ভেৰি ছেড তাৰপিছত লাষ্টত আহিব 2 নম্বৰ যে দ্য ডিভাইন স্পিৰিট টল্ড মিডাছ টু ৱাছ হিজ হেণ্ড ইন দ্য ৰিভাৰ তাৰপিছত 9 নম্বৰত আহিব যে 9 নম্বৰত আহিব 3 নম্বৰটো যে মিডাছ কুইকলি ৱেণ্ট টু দ্য ৰিভাৰ এণ্ড ৱাছড হিজ হেণ্ডছ আৰু তাৰপিছত লিখিম 5 নম্বৰটো আহিব যে হিজ ডটাৰ কাম বেক টু লাইফ আৰু লাষ্টত আহিব প্ৰথমটো যে মিডাছ লাৰ্ণ টু বি হেপী উইথ হোৱাট হি হেড চ' এইটো চামাৰী আকাৰে আমি লিখি দিছোঁ চামাৰী আকাৰে যদি আহে যে প্ৰশ্ন আহে পৰীক্ষাত যে দ্য গল্ডেন টাচৰ চামাৰীটো লিখা বা চামাৰী মানে সাৰাংশ চ' এনেকৈ উত্তৰটো কৰিবা এনচাৰ ইয়াৰ পৰা লিখিবা যে মিডাছ অলৱেজ ৱান্টেড মোৰ গোল্ড মানে যিবিলাক আছে আমি লাইন বাই লাইন ধুনীয়াকৈ লিখিছোঁ জাষ্ট নাম্বাৰটো উঠাই দিছোঁ যে মিডাছ অলৱেজ ৱান্টেড মোৰ গোল্ড মানে মিডাছে সদায় বেছি সোণ বিচাৰিছিলে ওৱান ডে এ ডিভাইন স্পিৰিট মেড কিং মিডাছ দ্য ডিভাইন স্পিৰিট ছেড আই উইল গ্ৰাণ্ট ইউ ওৱান উইচ মিডাছ ছেড আই উইচ হোৱাট এভাৰ আই টাচ টাৰ্নছ ইনটু গোল্ড এক্সাইটেড হি ৰান টু টেল হিজ ডটাৰ দ্য নিউজ হোৱেন হি হাগড হিম শ্বি ইনষ্টেণ্টলি টাৰ্নড ইনটু এ ষ্টেচু অফ গোল্ড যে তেওঁৰ ডিভাইন স্পিৰিটটোৱে তেওঁক পাৱাৰটো দিছিলে যে যিটো বস্তুৱে ৰজাটো চুব সেইটোৱে সোণলৈ পৰিৱৰ্তিত হ'ব গতিকে এইটো খবৰ তেওঁৰ ছোৱালীক দিব গৈছে আৰু ছোৱালীক দিব গৈ তেওঁক যেতিয়া হাক কৰিব গৈছে তেওঁ মূৰ্তিলৈ পৰিৱৰ্তিত হৈছিল তাই ছোৱালীজনী ঠিক আছে এইখিনি কথা কৈছে ইয়াত তাৰপিছত লিখিম যে মিডাছ বিকাম ভেৰি ছেড গতিকে প্ৰশ্ন আহে যে হোৱাই মিডাছ বিকাম ভেৰি ছেড বিকজ হাৰ ডটাৰ ৱাজ টাৰ্ণ ইনটু ষ্টেচু তেওঁৰ ছোৱালীজনী মৃত্যু বুলি কৈছোঁ মূৰ্তি হৈছে ঠিক আছে
তাৰপিছত লিখিম যে then the divine spirit told Midas to wash his hands in the river. Midas quickly went to the river and washed his hand. After that his daughter came back to life. Finally Midas learned to be happy with what he had. গতি পিছলৈ তেওঁ বুজিলে যে যিখিনি মোৰ ওচৰত আছে এইখিনি লৈ মই যথেষ্ট সুখী। ঠিক আছে, 6 নম্বৰ প্ৰশ্ন 6ৰ এইটো পঢ়িবা, ইয়াত জাস্ট বুজিবলৈ বস্তু দিছে। এতিয়া 6ৰ বিটো আমাক দিছে, খালী ঠাই দিছে যে now fill in the blanks in the following sentences with word given in the box। গতি এইবিলাক শব্দ ইয়াত লিখিব লাগে, যেনেকুৱা যে lost see full time। গতিকে এক নম্বৰ দিছে যে the sound of e in get is different from the sound of e in, গতিকে c হ'ব বৰ্তমান c। ঠিক আছে, এইটো লিখিবা ইয়াত s h e c। তাৰপিছত the sound of I in king is different from the sound of I in, গতিকে I টোৰ কি ডিফাৰেন্স হয়, গতিকে ইন কি হ'ব, কিঙত আই কিং আই হয় আৰু টাইমত বেলেগ হয় টাইম, গতিকে টাইম হ'ব TIME টাইম। তাৰপিছত the sound of O in gold is different from the sound of O in lost। লষ্টত লষ্ট আৰু এইটো হৈছে গোল্ড। ঠিক আছে, গতিকে গোল্ড এইটো হ'ব লষ্ট LOST লষ্ট। তাৰপিছত the sound of U in the town is different from the sound of U, এইটো কি হ'ব পুল PULL পুল। ঠিক আছে, এতিয়া আমাক 7 নম্বৰ দিছে যে কেনেকৈ এটা ভাৰ্বৰ লাষ্টত ইডি লগ লাগে। ঠিক আছে, গতিকে গ্ৰামাৰৰ কাৰণে এইখিনি দিয়া হৈছে, গতিকে 7ৰ এইটো পঢ়িবা। এতিয়া 7ৰ বিটো চাবা, 7ৰ এইখিনি আছে, 7ৰ বিত আমাক লিখিব লাগে, যেনেকুৱা লিপ আছে জাষ্ট ইডি লগাই দিম, লিফ্ট লিখিম LIVED লিফ্ট। ঠিক আছে, জাষ্ট ইডি এটা লগাই দিম, চ' এইটো কাটি দিওঁ, আকৌ ভালকৈ লিখি দিওঁ। ঠিক আছে, গতিকে জাষ্ট ইডি লগাই দিম LIVE লিভ আছে, গতিকে ইডি লগাই দিম। ঠিক আছে, LIVE অকল ডি লগাই দিম ইয়াত লিফ্ট। ইয়াত টাৰ্ণ আছে TURN, গতিকে আমাক কৈছে পাষ্ট ফৰ্মত নিব কৈছে। ঠিক আছে, চ' পাষ্ট ফৰ্মত নিলে টাৰ্ণ ইডি লগাই দিম ED টাৰ্ণড, বুজি পাইছা। তাৰপিছত টাচ আছে, গতিকে টাচড হ'ব TOUCHED লগ লাগিব ইয়াতো। ঠিক আছে, টাচড। ইয়াত শক আছে, গতিকে ইয়াত SHOCKED ইয়াতো লগ লাগিব শকড, এইটো হ'ব পাষ্ট ফৰ্মত যাব। ঠিক আছে, এইটো প্ৰেজেণ্ট ফৰ্মত আছে, প্ৰেজেণ্ট টেন্সত আছে, এইটো পাষ্ট টেন্সত আমি লৈ গৈ আছোঁ। ৰিয়েলাইজ ইয়াত হ'ব ৰিয়েলাইজড, এইটো ঠিকে আছিলে, শুদ্ধ আছিলে, জাষ্ট মই ভালকৈ লিখি দি আছোঁ। গতিকে ৰিয়েলাইজ REA এনেকৈ আৰ লিখিব পাৰি, এনেকৈও আৰ লিখিব পাৰি REALISE ৰিয়েলাইজ ডি এটা যোগ হ'ব ৰিয়েলাইজড। ঠিক আছে, কিন্তু মন কৰিবলগীয়া কথা সববিলাক ভাৰ্বৰ পাষ্ট ফৰ্মত ইডি যোগ নহয় বা ইডি নহ'লে ডি যোগ নহয়, কিছুমানৰ বেলেগো হয়, যেনেকুৱা ব্যতিক্ৰমবিলাক তোমালোকৰ পৰীক্ষাত আহিব পাৰে যে গ'ৰ পাষ্ট ফৰ্মটো কি এইটো আহিব পাৰে। গতিকে গ'ৰ পাষ্ট ফৰ্মটো হৈছে পাষ্ট টেন্সত গ' ৱেন বুলি কয়, বিকাম থাকিলে বিকামে হয়, ইয়াত অ' থাকে কিন্তু পাষ্ট টেন্সত এ হৈ যায়, আকৌ গেট থাকিলে গট হয়, চি থাকিলে চ হয় SAW। ঠিক আছে, এইখিনি কিন্তু ডিফাৰেণ্ট। 3 নম্বৰ প্ৰশ্ন কৈছে যে ৰিড দ্য পেৰাগ্ৰাফ এণ্ড ফিল ইন দ্য ব্লাংকছ উইথ দ্য চিম্পল পাষ্ট টেন্স ফ্ৰম দ্য ভাৰ্বছ। গতিকে চিম্পল পাষ্ট টেন্সত আমাক ভৰাব কৈছে, যেনেকুৱা কিং মিডাছ ডেছ, গতিকে ৱান্ট হ'ব, গতিকে ৱান্টেড হ'ব, কিং মিডাছ ৱান্টেড টু বি ৰিচেষ্ট কিং, চ' হি উইচড WISHED হ'ব, উইচড হ'ব। চ' এনচাৰটো তোমালোকে লিখিবা। 7ৰ C নম্বৰ পেৰাগ্ৰাফটো আমাক চিম্পল পাষ্ট টেন্সত ল'ব কৈছে, গতিকে এনচাৰটো এনেদৰে দিবা, মই ৰঙা চিয়াহী দিছোঁ যিটো খালী ঠাই আছে। এনচাৰটো লিখিবা যে দ্য কিং মিডাছ ৱান্টেড টু বি দ্য ৰিচেষ্ট কিং, চ' হি উইচড ফৰ দ্য পাৱাৰ টু টাৰ্ণ এভৰিথিং টাচ ইনটু গোল্ড, দ্য ডিভাইন স্পিৰিট গ্ৰান্টেড হিম হিজ উইচ, মিডাছ টাচড এ ষ্ট'ন এণ্ড এইটো হ'ব টাৰ্ণড ইনটু গোল্ড, দ্য প্ৰিন্সেছ অলছ' টাৰ্ণ টু এ ষ্টেচু অফ গোল্ড হুৱেন কিং হাগ, যেতিয়া হাগ কৰিছিলে তেতিয়া তেওঁৰ জীয়ৰী কি হৈছিলে, গোল্ড ষ্টেচু হৈছিলে, মূৰ্তি হৈছিলে। তাৰপিছত শ্ল'লি হি ৰিয়েলাইজড ডেট এভৰিথিং হি টাচড টাৰ্ণড ইনটু গোল্ড, হি ৱান্টেড গেট ৰিড অফ গোল্ডেন টাচ, হি ৱাছড ইডি হ'ব ৱাছড
his hands in the river, the water of the river removed the golden dust from his hands. বুজি পাইছা? এইখিনি এনেদৰে লিখিবা। এতিয়া 8 নম্বৰ প্ৰশ্ন দিছে যে আটৰে লেটস ৰিড এন এক্সট্ৰাক্ট ফ্ৰম এ সায়েন্স ফিকশন বুক। গতিকে সায়েন্স ফিকশনৰ পৰা এইটো এটা এক্সট্ৰাক্ট দিছে। এতিয়া আমাক আটৰ বি কৈছে যে হেভ ইউ এভাৰ ৰিড সায়েন্স ফিকশন বিফৰ। গতিকে 8 নম্বৰটো উত্তৰ আমি কৰোঁ। গতিকে 4টা আমাক বুকৰ নাম লিখিব কৈছে যিটো সায়েন্স ফিকশনৰ ওপৰত আধাৰিত। গতিকে 1 2 3 4টা মই ধুনীয়াকৈ দিছোঁ, এনসাৰটো তোমালোকে চাই লোৱা। 8ৰ বি নম্বৰ প্ৰশ্ন দিছে যে হেভ ইউ এভাৰ ৰিড সায়েন্স ফিকশন বিফৰ। নাও go to a library or search on the internet with the help of an elder to find such book. Write down the name of those books in the space below. 4টা আমাক লিখিব কৈছে সায়েন্স ফিকশনৰ ফিল্মৰ নাম বা কিতাপৰ নাম। ঠিক আছে, সায়েন্স ফিকশন। সো সায়েন্স ফিকশন কিতাপৰ বিষয়ে আমি লিখিব দিছে, বুকৰ যিহেতু কৈছে বুক, গতিকে সায়েন্স ফিকশনৰ বুক মই এটা দিছোঁ এষ্ট্ৰ চৰ্চ বাই ষ্টিভ কল। এইটো আৰু তাৰপিছত 2 নম্বৰ দ্য টাইম মেচিন বাই H.G. Wells। তাৰপিছত জৰ্জ চিক্ৰেট কে টু দ্য ইউনিভাৰ্ছ বাই লুচি এণ্ড ষ্টিফেন হকিং। আৰু 4 নম্বৰ লিখিম ফ্ৰাংক আইনষ্টাইন বাই জন চেইজিকা। এতিয়া 8ৰ চিটো প্ৰশ্ন দিছে যে 8ৰ চি পেজ নম্বৰ 35ৰ ওপৰত দিছে জাষ্ট যে ইমেজিন ইউ লিভ অন দ্য মুন। মানে তুমি ভাবি লোৱা তুমি মুনত চন্দ্ৰত আছা বা চন্দ্ৰত বাস কৰা। টক টু ইয়ৰ পাৰ্টনাৰ, শ্বেয়াৰ উইথ ইয়ৰ ফ্ৰেণ্ড হাউ ইট ইজ ডিফাৰেণ্ট ফ্ৰম লাইফ অন আৰ্থ। গতিকে চন্দ্ৰত থাকিলে চন্দ্ৰৰ লাইফটো আৰু পৃথিৱীৰ লাইফটো কেনেকৈ ডিফাৰেণ্ট হ'ব। চ' এনচাৰটো কৰিবা যে এনচাৰ যে লাইফ অন দ্য মুন ইজ ভেৰি ডিফাৰেণ্ট ফ্ৰম আৰ্থ। উই ৱেৰ স্পেচিয়েল সুইট টু ৱাক আউটছাইড বিকজ দেয়াৰ ইজ ন' এয়াৰ অৰ অক্সিজেন। বাহিৰত অক্সিজেন নাথাকে, পৃথিৱীৰ বাহিৰত কিন্তু অক্সিজেন নাই। দ্য গ্ৰেভিটি ইজ ল' চ' আই কেন জাম্প ভেৰি হাই। উই লিভড ইন ডম হাউচ এণ্ড ইট ফুড মেড ফ্ৰম স্পেচিয়েল মেচিনছ। দেয়াৰ আৰ ন' ট্ৰী অৰ এনিমেলছ হেয়াৰ এণ্ড ইট ইজ অলৱেজ কোৱাইট। আই মিছ দ্য ব্লু স্কাই এণ্ড ৰিভাৰ অন আৰ্থ। তাতে কোনো ধৰণৰ ব্লু স্কাই নীলা আকাশ নাই, নদী নাই। গতিকে মই বহুত মিছ কৰোঁ চন্দ্ৰত থাকি, মই পৃথিৱীত বহুত মিছ কৰি আছোঁ। ঠিক আছে, বুজি পাইছা? এতিয়া 9 নম্বৰ প্ৰশ্ন দিছে যে লেটছ ৰিড। 9 নম্বৰ এইবিলাক ৰিড কৰিব দিছে। চ' ৰিড কৰি তোমালোকে এই ইয়াত চাবা কৈছে যে মেক চেণ্টেন্স ইউজিং দ্য ৱাৰ্ড ড্ৰিংক। ড্ৰিংক দি আমাক চেণ্টেন্স ব্যৱহাৰ কৰিব লিখিব কৈছে আৰু কৈছে যে টু শ্ব' টু ডিফাৰেণ্ট মিনিং। গতিকে যাতে বেলেগ বেলেগ মিনিং শ্ব' কৰে ড্ৰিংক শব্দটোৱে। চ' এইটোত আৰু এইটোত আমি উত্তৰ এনেদৰে কৰিম। 9ৰ বিৰ মই প্ৰশ্নটো পঢ়ি দিলোঁ। এতিয়া ইয়াৰ এনচাৰটো কৰিবা খালী ঠাইত যিখিনি চাৰি দিছে খালী ঠাই। 1 নম্বৰ লিখিবা দ্য কিং কুড নট ইভেন ইট অৰ ড্ৰিংক বিকজ এভৰিথিং হি টাচড বিকাম গ'ল্ড ইমিডিয়েটলি। চ' গতিকে আমি তাৰপিছত লিখিম যে ড্ৰিংক ইজ ইউজড এজ এ ভাৰ্ব হেয়াৰ ইট টেলছ আছ হোৱাট দ্য কিং কুড নট ডু। তাৰপিছত 2 নম্বৰ খালী ঠাইত লিখিম যে দ্য ফুড এণ্ড ড্ৰিংক টাৰ্ণ টু গ'ল্ড এজ চুন এজ হি টাচ। গতিকে যেতিয়া তেওঁ ফুডক অৰ্থাৎ খাদ্যক টাচ কৰিছিলে ৰজাটো, তেতিয়া কি হৈছিলে খাদ্য নহ'লে ড্ৰিংক যি থাকে পানী বা এলকহল তাক চুই লোৱাৰ লগে লগে কি হৈছিলে সেইবিলাক গ'ল্ডলৈ পৰিৱৰ্তিত হৈছে। চ' আমি ইয়াৰ কাৰণে লিখিম অকণমান মিনিংটো যে ড্ৰিংক ইজ ইউজড এজ এ নাউন হেয়াৰ ইট ৰেফাৰ্ছ টু লিকুইড আইটেম লাইক ৱাটাৰ অৰ জুইচ। গতিকে ৱাটাৰ জুইচকে বুজাইছে ড্ৰিংকটো। ঠিক আছে, এলকহলক বুজোৱা নাই দেই। এতিয়া তলত চাব 9ৰ চি নম্বৰটো দিছে যে ফাইণ্ড মোৰ ৱৰ্ডছ ফ্ৰম দ্য লেচন ইউজড এজ বোথ নাউন এণ্ড ভাৰ্ব ৰাইট দেম ডাউন বিল'। চ' গতিকে নাউন আৰু ভাৰ্ব আমাক একেটা শব্দই নাউনো বুজায় ভাৰ্বো বুজায়, সেইবিলাকক লিখিব কৈছে, পৰীক্ষাৰ কাৰণে ইম্পৰ্টেণ্ট। চ' এনচাৰটো কৰিম টাচ। টাচটো যে টাচ নাউনো হয় ভাৰ্বো হয়। যেনেকুৱা নাউন দ্য কিংছ টাচ আৰু ভাৰ্ব হিচাপে টু টাচ দ্য ষ্ট'ন। তাৰপিছত উইচটো কি হয় নাউনো হয় ভাৰ্বো হয়, লিখিম নাউন হিচাপে হি মেড এ উইচ আৰু ভাৰ্ব হিচাপে আই উইচ গ' টু হোম। এইটো ভাৰ্ব হিচাপে ইউজ হ'ল। তাৰপিছত গ'ল্ডটো নাউন হিচাপে ইউজ হয় ভাৰ্ব হিচাপে ইউজ হয়। কেনেকৈ যে নাউন হিচাপে যে গ'ল্ড ইজ এ মেটেল আৰু ভাৰ্ব হিচাপে ইট টাৰ্ণ টু গ'ল্ড। তাৰপিছত টাৰ্ণটোও দুটাতে ইউজ হয় যে নাউন হিচাপে ইটছ ইয়ৰ টাৰ্ণ আৰু ভাৰ্ব হিচাপে টাৰ্ণ দ্য পেজ। তাৰপিছত ৱাছ
লিখিম ৱাছ দুটা ইউজ হয় যে নাউন হিচাপে গিভ ইট এ ৱাছ আৰু ভাৰ্ব হিচাপে ৱাছ ইয়ৰ হেণ্ডছ মানে তোমাৰ হাত ধোৱা এতিয়া আমাক কৈছে যে নেক্সট পেজ নম্বৰ 37 কৈছে যে নাও মেক সেন্টেন্সেস using these words as a noun and as a verb so গতিকে আমি নাউন আৰু ভাৰ্ব হিচাপে লিখিব কৈছে গতিকে আমি টাস্কটো লিখিম যে নাউন হিচাপে the king turned thing into gold আৰু ভাৰ্ব হিচাপে he dared to touch the flower gently গতিকে টাচ দুটা আমি ইউজ কৰিছো এতিয়া উইশ টু লিখিম যে নাউন হিচাপে যে she made a wish on her birthday আৰু ভাৰ্ব হিচাপে যে I wish to visit the zoo someday এতিয়া টাৰ্ন টু লিখিম নাউন হিচাপে যে ইটস মাই টাৰ্ন এটো নাউন হিচাপে ইউজ হল আৰু ভাৰ্ব হিচাপে প্লিজ টাৰ্ন দা পেজ এটো পৰীক্ষাৰ কাৰণে ইম্পৰ্টেন্ট এইবিলাক বস্তু তাৰ পিছত ওয়াশ যে নাউন হিচাপে গিভ দা কাৰ এ গুড ওয়াশ আৰু ভাৰ্ব হিচাপে I will wash my hands before lunch এতিয়া 10 নম্বৰ প্ৰশ্ন দিছে যে 10 ৰে look at the following words they can be broken into different syllables read the words aloud and clap মানে তালি বজাব কৈছে clap once for each syllable write down how many times you have clapped for each word a few of them are done for you কিছুমান কৰি দিয়া আছে এটা কৰি দিছে যে ফুলফিল দুইটা syllable আছে গতিকে দুটা ক্লাব দুটা তালি আমি বজাম তোমালোকে চেনেলটো সাবস্ক্ৰাইব কৰিবা আৰু ভিডিওটো লাইক কৰিবাচোন তাৰ পিছত আছে মেজিক্যাল গতিকে মেজিক্যাল তিনিটা syllables আছে গতিকে তিনিটা আমি ক্লাব বজাম তাৰ পিছত আছে সেলিব্রেশন গতিকে সেলিব্রেশন গতিকে 1 2 3 চাৰিটা syllables আছে গতিকে চাৰিটা আমি ক্লাবস বজাম ইয়াত আছে কনস্ট্যান্টলি গতিকে তিনিটা syllable আছে গতিকে তিনিটা আমি ক্লাবস বজাম গতিকে এইবিলাক আমাৰ নিজে লিখিব কৈছে যেনেকৈ মই এটা লিখি দিছো যে পাৱাৰফুল গতিকে তিনিটা syllables আছে আমি তিনিটা ক্লাবস বজাম ঠিক আছে সো এতিয়া আৰু বেলেগ syllable থাকা আমাক দেখিব কৈছে গতিকে এইখিনি তোমালোকে নিজে কৰিবা নকৰিলে একো কথা নাই এইবিলাক পৰীক্ষাৰ কাৰণে ইম্পৰ্টেন্ট হয় বি নম্বৰটো নালাগে এতিয়া 11 নম্বৰটোৰ প্ৰশ্নৰ আমি এতিয়া উত্তৰটো কৰি লওঁ 11 নম্বৰ প্ৰশ্ন দিছে যে listen to the story the tale of the taking cave গতিকে the tale of the taking cave story শুনিব কৈছে আৰু answer the question orally মুখে মুখে answer দিব কৈছে যেনেকৈ 1 নম্বৰ question যে what trick did the fairies play গতিকে কি ট্ৰিক ব্যৱহাৰ কৰিছিল আমি answer কৰিম the fairies used magic to make the cave talk and trap the greedy lion 2 নম্বৰ যে what lesson did Deva learn আমি answer কৰিম Deva learned not to be greedy and to always be careful and wise তোমালোকৰ সঠিক টাইমবিলাক সঠিকভাৱে wisely ব্যৱহাৰ কৰিবা মানে সঠিকভাৱে ঠিক আছে wise মানে সঠিক 3 নম্বৰ যে what happened to the cave after the spell was lifted আমি answer কৰিম after the spell was lifted the cave returned to normal and stopped talking 4 নম্বৰ যে what message does the story convey answer কৰিম the story teaches that greed can lead to trouble and we should use our wisdom in every situation এতিয়া 12 নম্বৰ প্ৰশ্ন দিছে যে 12 ৰে let's read the poster below গতি পোস্টাৰ দিছে বাগটা যেনেকৈ মেজিক শোৰ পোস্টাৰ দিছে কোনে অৰ্গানাইজ কৰিছে দা সানৰাইজ ক্লাব অৰ্গানাইজ কৰিছে আৰু কিমান তাৰিখে 1 ৰ পৰা 4 মে 2025 আৰু 4 টাৰ পৰা 6 টা লৈকে আছে কোনে মেজিচিয়ান আছে এন ৰূপা এণ্ড আই হুছেইন আছে আৰু যেটো ভেনু আছে এটো হৈছে নাট্য মন্দিৰত আছে সো ইফালে আমাক প্ৰশ্ন দিছে যে use information from the poster to complete the sentences যে 1 নম্বৰ দিছে যে the organizer of the magic show is dash দি আছে গতিকে কি হ'ব সানৰাইজ ক্লাব সো এনসারটো হ'ব সানৰাইজ ক্লাব 1 নম্বৰ হ'ব the সানৰাইজ ক্লাব ঠিক আছে ইয়াত লিখা আছে the সানৰাইজ ক্লাব ইয়াৰ খালি হে হ'ব the সানৰাইজ ক্লাব ঠিক আছে গতিকে ইয়াত হ'ব the সানৰাইজ ক্লাব ইয়াত ষ্টুডেন্টে লিখিছে বুজা যোৱা নাই বাবে মই এক্সট্ৰাকে লিখি দিছো তাৰ পিছত 2 নম্বৰ the show will be presented by গতিকে কোনে প্ৰেজেন্ট কৰিব
এন ৰূপা এণ্ড আই হুছেইন গতিকে এইটো এন নহ'লে এণ্ড বুলি দিব পাৰা যেনেকৈ মই উত্তৰটো দিছোঁ খালী ঠাইত লিখিবা এইটো যে 2 নম্বৰৰ খালী ঠাইত লিখিবা যে এন ৰূপা এণ্ড আই হুছেইন তাৰপিছত 3 নম্বৰ প্ৰশ্ন দিছে যে দ্য শ্ব' উইল বি হেল্ড ফ্ৰম ডেছ অৰ ডেছ গতিকে অৰ নহ'ব ইয়াত এড হ'ব এটি হ'ব এড হ'ব যে কিমানটা যে 1 পৰা 4 মে 2025 হ'ব আৰু 4টাৰ পৰা 6টালৈকে হ'ব গতিকে ইয়াত দুটা খালী ঠাইত আমি লিখিম 3 নম্বৰটোৰ কাৰণে এনেকৈ উত্তৰটো লিখিবা দাস 3 নম্বৰ কাৰণে দ্য শ্ব' উইল বি হেল্ড ফ্ৰম ডেছ আছে গতিকে 1 to 4 মে 2025 এট অৰ নহয় এট দিবা এট 4 to 6 PM বাস হৈ যাব উত্তৰ ইয়াত অৰ নহ'ব এড হ'ব তাৰপিছত 4 নম্বৰ দ্য ভেনু ফৰ দ্য মেজিক শ্ব' ইজ গতিকে ভেনু ক'ত হ'ব গতিকে ভেনুটো দি আছে নাট্য মন্দিৰ ঠিক আছে গতিকে খালী ঠাইত লিখিবা 4 নম্বৰৰ খালী ঠাইত লিখিবা নাট্য মন্দিৰ ইয়াত লিখিবা নাট্য মন্দিৰ 5 নম্বৰ দ্য এড্ৰেছেছ টু বাই টিকেটছ অনলাইন ইজ গতিকে এড্ৰেছ কি দিছে অনলাইনৰ এইটো হৈছে www অৰ্থাৎ তিনিটা w.magicworld.com ঠিক আছে এইটো ওয়েবসাইট দিছে অনলাইন টিকেট সেল বাই কৰাৰ www.magicworld.com এইটো খালী ঠাইত লিখিবা 5 নম্বৰ টিকেট বাই অনলাইনৰ কাৰণে এতিয়া আমাক এটা পোষ্টাৰ বনাব দিছে এইবিলাক লিখি পেলাই সেইটো নালাগে আৰু এইবিলাক কিবা কিবি দিছে আৰু ইয়াত চাবা এটা ৰিডিল টাইম অৰ্থাৎ 7 দিছে যে আই এম ৱেভ বাই মেজিচিয়ান টু মেক থিংছ ডিসএপিয়াৰ হোৱাট আই এম গতিকে এইটো যি প্ৰথমত আমি ডিসকাস কৰিছোঁ পাৰ্ট 4 মই তাতে দেখাই দিছিলোঁ তোমালোকক এইটো কি বুলি কয় এইটো এই মেজিক ওয়ান বুলি কয় এইটো মেজিচিয়ান বিলাকে এইটো ব্যৱহাৰ কৰি এটা বস্তু গায়ব কৰি দিয়ে নোহোৱা কৰি দিয়ে গতিকে ওয়ান্ড হ'ব এনসাৰটো হ'ব WAND ওয়ান্ড ঠিক আছে আৰু এইটো চিত্ৰ আকাম গতিকে এনসাৰটো হ'ব ওয়ান্ড WAND ওয়ান্ড আৰু চিত্ৰটো আঁকিব গৈছে গতিকে চিত্ৰটো ধুনীয়াকৈ তোমালোকে আঁকি দিবা ষ্টাৰৰ নিচিনা ঠিক আছে ষ্টাৰৰ নিচিনা এনেকুৱা গতিকে কেইটা থাকে 5টা থাকিব 1 2 3 4 এনেকুৱা আৰু এনেকৈ থাকে গতিকে এইটো এনেকৈ ধুনীয়াকৈ আঁকি দিবা হৈ গ'ল ঠিক আছে সৰি নাই এইবিলাক নালাগে যেটো আমি প্ৰশ্ন কৰিছিলোঁ 11 নম্বৰ যেটো প্ৰশ্ন কৰিছিলোঁ 11 নম্বৰত এই কাহিনীটোৰ পৰা আমি আনসাৰখিনি কৰিছিলোঁ এইটো চাওক পেজ নম্বৰ 40 দি আছে দ্য টেল অফ দ্য টেকিং কেভ ইয়াত এইটো কাহিনীৰ পৰা আমি আনসাৰখিনি কৰিছোঁ এইটো কাহিনী পঢ়িবা পাই যাবা সো এতিয়া আমি নেক্সট ভিডিঅ'ত ডেসক্ৰিপচনত দিয়া আছে নেক্সট ভিডিঅ'টো নহলে তোমালোকৰ ক্লাছ 6 ৰ ইংৰাজী প্লেলিষ্ট বনাই দিছো চেপ্টাৰ লেসন 1 ৰ পৰা লেসন 7 8 কিমানটা লেসন তোমালোকে চোৱা 9টা লেসন আছে থাকে 8টা আছে 8টা লেসন লৈকে মই প্লেলিষ্টত তোমালোকে কৰাই দিছো তোমালোকে চাই লবা ঠিক আছে সো নেক্সট ভিডিঅ'ত আমি লেসন 3 টো কৰিম অলৰেডি আমি 1 2 কৰিলো এতিয়া 3 টো কৰিম এ কিউৰিয়াছ মাইন্ড ডেসক্ৰিপচনত দিয়া আছে ঠিক আছে সো আজিলৈকে আহো বাই বাই টেক কেয়াৰ তোমালোকে ভিডিঅ'টো লাইক কৰি দিবা